কোনোবাজন নেলি, কোনোবাজন খাৰুপেটিয়া। পূৰ্বৰ পুৰণি ঠিকনালৈ উভতিল কচুতলীৰ বেদখল গাড়ী। জনজাতীয় এলেকাত বাস কৰা বহু পৰিয়ালে এৰিলে ঘৰ বাৰী, হাঁহ কুকুৰা গৰু ছাগলীৰ গাড়ী লৈ পূৰ্বৰ স্থানলৈ বেদখল গাড়ী। মাজত মাত্ৰ এটা দিন, প্ৰশাসনে জাৰি কৰা জাননীৰ কাইলৈ উকলিব তিনিটা দিন। তিনিটা দিনৰ ভিতৰত প্ৰশাসনে জাৰি কৰা জাননীৰ উত্তৰ দিব লাগিব সোণাপুৰৰ জনজাতীয় এলেকাত বসবাস কৰা কচুতলীৰ পৰিয়ালে। জনজাতীয় এলেকাত বাস কৰা লোকে প্ৰমাণ দিব লাগিব নিজৰ জাতিগত প্ৰমাণ পত্ৰৰ। পিছে প্ৰশাসনে জাৰি কৰা জাননী সোমবাৰে উত্তৰ দিয়াৰ এদিন পূৰ্বেই ঘৰ বাৰী এৰিলে এইসকল লোকে, যিসকল লোকে এতিয়াও অপেক্ষা কৰিছে প্ৰশাসনলৈ। পিছে প্ৰশাসনৰ এনে জাননী প্ৰদানৰ পিছতে তাৎক্ষণিকভাৱে ঘৰ এৰাৰ নিৰ্দেশ স্থানীয় অঞ্চলবাসীৰ। ইপিনে বেদখলকাৰীৰ পক্ষত থিয় হোৱা তিনি জনপ্ৰতিনিধি, এগৰাকী প্ৰাক্তন সাংসদ আৰু এটা সংগঠনৰ নেতাৰ বিৰুদ্ধে সৰব হৈ উঠিছে অঞ্চলবাসী। অঞ্চলটোৰ একাংশ দল সংগঠনে দেওবাৰে এইসকল নেতাৰ প্ৰতিকৃতি লাভ কৰে। তেওঁলোক ইয়াৰ পৰা গুচি যাব লাগে আৰু তেওঁলোকে নিয়ম অনুযায়ী তেওঁলোকে ইয়াত থকা ইলিগেল বুলি তেওঁলোকে মানি লৈছিলে আৰু সসন্মানে তেওঁলোকে ইয়াৰ যাবৰ কাৰণে সকলো চেষ্টা চলাইছিল। যিকেইজন ব্যক্তিয়ে তেওঁলোকৰ প্ৰতিক্ৰিয়াশীল কথা কোৱাৰ কাৰণে, তেওঁলোকৰ উচতনিমূলক কথা কোৱাৰ কাৰণে এই 12 তাৰিখত যি মানে ঘটনা ঘটিল, সেইকেইজন ব্যক্তিক আমি সকলো ডিমৰীয়াবাসী ৰাইজে গৰিহণা দিছিলোঁ আৰু আজি তেওঁলোকৰ সেইকাৰণে তেওঁলোকৰ কথাক আমি প্ৰতিমূৰ্তি তেওঁলোকক আমি দাহ কৰিছোঁ। কচুতলীত চলি থকা প্ৰতিবাদ প্ৰতিক্ৰিয়াৰ মাজতেই AIDFৰ দুই বিধায়ক আশ্ৰাফুল হুছেইন আৰু ৰফিকুল ইছলামে এক সংবাদমেল যোগে সৰব হৈ উঠে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে। কচুতলীত অমানৱীয় উচ্ছেদ চলোৱাৰ অভিযোগ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে, যাৰ বাবে ন্যায়ালয়ত দ্বাৰস্থ হ'ব AIDF দল। গুৱাহাটী উচ্চ ন্যায়ালয় আৰু মানৱ অধিকাৰ আয়োগক নিজাববীয়া গোচৰ লোৱাৰ আহ্বান। তেখেতে যদি এটা জনগোষ্ঠীক টার্গেট করি, হিউম্যান মানে মানব অধিকার উলঙ্ঘন করে যায়, নিয়ম বিরোধী আইন বিরোধী কাম করে যায়, আমি কোর্টত যাবলৈ বাধ্য হম, আমি কোর্টলৈকে যাম। ইপিনে AIDFৰ প্ৰতিনিধি দলে উচ্ছেদকাৰীক সাক্ষাৎ নোপোৱাক লৈ গুৰুতৰ অভিযোগ। বিজেপি আৰু RSS লোক জঁপিয়াই পৰিছে কচুতলীৰ উচ্ছেদ কাৰ্যত। বিজেপি আৰু RSSৰ লোকে AIDFক নিদিলে উচ্ছেদকাৰীক সাক্ষাৎ কৰিবলৈ। সিদিনা আমি AIDF দলে যাব বিচাৰিছিলোঁ আৰু অসম পুলিচে তাৰে একাংশ স্থানীয় উদণ্ড যুৱকৰ জৰিয়তে AIDF দলৰ প্ৰতিনিধি দলক বাধা দিছিল আৰু সেই উদণ্ড দলটোত আছিল বিজেপি আৰু RSSৰ পোহনীয়া বাহিনী। প্ৰভাত সিংহৰ সহযোগত মৌচুম বৈশ্যৰ সৈতে মলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।